নমস্কাৰ AXIA IAS ACADEMY লৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিব গৈছো বুদ্ধিষ্ট সাৰ্কিটৰ ওপৰত কিয়নো আমি সকলোৱে জানো 2026-27 চনৰ যে ইউনিয়ন বাজেট হয় তাত বুদ্ধিষ্ট সাৰ্কিট ইন নৰ্থ ইষ্ট লঞ্চ কৰা হৈছে গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা এই বুদ্ধিষ্ট সাৰ্কিট যেটো টপিক হয় ইম্পৰ্টেন্ট হৈ পৰে এতিয়া আমি যদি চাওঁ বুদ্ধিষ্ট সাৰ্কিট কি হয় এটা ট্ৰান্সনেশনাল পিলগ্ৰিমেজ ৰুট হয় ইন্ডিয়া আৰু নেপালৰ মাজত যত গৌতম বুদ্ধাৰ জীৱনৰ লগত ৰিলেটেড যি সাইট আছিল লগতে তেওঁৰ লগত ৰিলেটেড যদি কিবা মনাস্টাৰী আছে বা গোৰাছ আছে এই সাইট বিলাকক কানেক্ট কৰি যেটো বনোৱা হ'ব তাকে বুদ্ধিষ্ট সাৰ্কিট বুলি জনা যাব ইয়াৰ দ্বাৰা কালচাৰেলি এনহান্সমেন্ট কৰা হ'ব বা টুৰিজমক বুষ্ট পোৱা যাব গতিকে এটা ইম্পৰ্টেন্ট পদক্ষেপ লঞ্চ কেতিয়া কৰিছিল 2016 চনতে লঞ্চ কৰিছিল আৰু কোনে কৰিছিল মিনিষ্ট্ৰি অফ টুৰিজমে কৰিছিল গতিকে দেখা বা জনা কথা যে টুৰিজমৰ ওপৰত ইয়াতে বেছি ধ্যান দিয়া হ'ব এটা কি সাইটস কি হয় আমি সকলোৱে জানো গৌতম বুদ্ধাৰ জীৱনৰ লগত ৰিলেটেড চাৰিটা খুব ইম্পৰ্টেন্ট সাইট আছে যেনেকৈ লুম্বিনী য'ত তেওঁ জন্মগ্ৰহণ কৰিছিল এয়া ক'ত আছে নেপালত আছে এতিয়া লুম্বিনীক কানেক্ট কৰা যাব এই বুদ্ধিষ্ট সাৰ্কিটৰ দ্বাৰা নেক্সট বোধ গায়া ক'ত আছে বিহাৰত য'ত তেওঁ এনলাইটেনমেন্ট পাইছিল নেক্সট সাৰনাথত যিনিকি তেওঁ ফাৰ্স্ট সাৰমন দিছিল য'ত তেওঁ কৈছিল সেটিং দা হুইল অফ ধম্মা ইন মোশন আমাৰ যে অষ্টাংগিকৰ মাৰ্গ হয় হে মাৰ্গ তেওঁ তাত দেখুৱাইছিল মানুহে আমি কিয় সাফাৰ কৰো আমি যে সাফাৰ কৰিব লাগিব এই কথাবোৰ তেওঁ ফাৰ্স্ট সাৰমনতে কৈছিল আৰু কুশীনগৰত তেওঁ মহাপৰিনিৰ্বাণ হৈছিল যাক নেকি ডেথ হৈছিল গতিকে এই চাৰিটা তেওঁ জীৱনৰ আটাইতকৈ ইম্পৰ্টেন্ট সাইট হয় এই চাৰিটা সাইটকটো কানেক্ট কৰা হ'বই লগতে আৰু বেলেগ বেলেগ যে সাইট আছে যেনেকৈ আমি যদি চাওঁ বেসালি ৰাজগীৰ এনেকুৱা ধৰণৰ সাইট বিলাককো আমাৰ ইণ্ডিয়াত যিমান আছে কানেক্ট কৰা হ'ব কিন্তু এতিয়া আমি যাম নৰ্থ ইষ্টত ইম্পৰ্টেন্ট কিয় হৈছে এইবাৰ 2026-27 চনত যিখন ইউনিয়ন বাজেট আমাৰ ফাইনেন্স মিনিষ্টাৰে ঘোষণা কৰিলে নৰ্থ ইষ্ট বুদ্ধিষ্ট সাৰ্কিট মানে আমাৰ নৰ্থ ইষ্টটো যে এনচিয়েন্ট সময়ৰ পৰা আমাৰ বুদ্ধিষ্ট যেটো ৰিলিজিয়ন তাৰ লগত জড়িত আৰু কালচাৰেলি আমি বহুত বেছি এম্বাৰেছ কৰো বুদ্ধিষ্ট যেটো ৰিলিজিয়ন হয় বা তেওঁলোকৰ আমাৰ ইয়াতে বুদ্ধিষ্ট কমিউনিটিও আছে গতিকে তাৰ ওপৰত গুৰুত্ব দি বা ধ্যান দি কি কৰিলে ইউনিয়ন বাজেটত আমাৰ নৰ্থ ইষ্টৰ যি জায়গা আছে সেই জায়গাবোৰ কানেক্ট কৰিব গৈছে এতিয়া আমি যদি চাওঁ কি ষ্টেটক কভাৰ কৰা হৈছে এটো ইম্পৰ্টেন্ট হ'ব আমাৰ APSC পইণ্ট অফ ভিউৰ পৰা বা তেনেকুৱা ডিপাৰ্টমেন্টাল এক্সামত সুধি ল'ব পাৰে যেনেকৈ ইয়াতে অৰুণাচল প্ৰদেশ থাকিব অৰুণাচল প্ৰদেশটো এতিয়া যদি কোনোবাই সুধে মহায়ানা হিনায়ানা যি আমাৰ ভাগ আছে বুদ্ধিজমৰ কোনটো ভাগত পৰা তেওঁলোকে ইনফ্লুয়েন্স হয় মহায়ানা বুদ্ধিজমৰ আৰু ইয়াতে কোনটো মোনাস্টেৰী কানেক্ট কৰা হ'ব এতিয়া চাব টাৱাং মোনাস্টেৰী বোমডিলা গোল্ডেন পাগোৰা কানেক্ট কৰা হ'ব অৰুণাচলৰ সিকিমৰ ঠিক তেনেদৰে ৰুমটেক পেমায়াংছে মোনাস্ট্ৰি আৰু দা হলি তাচিডিং মোনাস্ট্ৰিক সিকিমৰ কানেক্ট কৰা হ'ব অসমৰ যদি চাওঁ নামফাকে মোনাস্ট্ৰি আৰু হৈগ্ৰীব মাধৱ টেম্পলক কানেক্ট কৰা হ'ব এই এতিয়া ত্ৰিপুৰা মণিপুৰ আৰু মিজোৰামৰ ঠিক তেনেদৰে সাইট আছে আপোনালোকে এবাৰ নিজে সেলফ ষ্টাডি কৰি চাব কিয়নো এই জায়গাবিলাকক যেতিয়া কানেক্ট কৰি দিব তেতিয়া আমাৰ কি হ'ব পিলগ্ৰিমেজ বাহিব বা টুৰিজমৰ বুষ্ট হ'ব এটা কানেক্টিভিটি আমাৰ আহিব এতিয়া নেক্সট যদি আমি চাওঁ কম্পোনেন্ট কি থাকিব বুদ্ধিষ্ট সাৰ্কিটৰ এটো ইম্পৰ্টেন্ট হয় এক্সামৰ পইণ্ট অফ ভিউৰ পৰা কি কম্পোনেন্ট আছে বুলি সুধিলে মানে আমি পাৰিব লাগিব যে হেৰিটেজ কনজাৰভেশনৰ কথা ইয়াতে কোৱা হৈছে ইয়াতে কি হ'ব প্ৰিজাৰ্ভ কৰিব কনজাৰ্ভ কৰিব সাইট বিলাকক লগতে প্ৰমোট কৰিব গতিকে নম্বৰ 1 কম্পোনেন্ট হৈছে হেৰিটেজ কনজাৰভেশন নম্বৰ 2 পিলগ্ৰিমেজ ইন্টাৰপ্ৰিটেশন সেন্টাৰ এই ইন্টাৰপ্ৰিটেশন সেন্টাৰ বিলাকে কি ইন্টাৰপ্ৰিট কৰিব এতিয়া আমাৰ নৰ্থ ইষ্টত বুদ্ধিজমৰ কেনেকে ৰিলেটেড কোনটো সাইটত কি ধৰণৰ ৰিলেশন আছে হেটো ইন্টাৰপ্ৰিটেট কৰিব যেনে স্পিৰিচুৱেল কেনেকে জড়িত হিষ্টৰিকেল কালচাৰেল কি সিগনিফিকেন্স হয় অফ বুদ্ধিষ্ট লোকেশনস বিলাকৰ যি লোকেশন এতিয়া যেনেকে টাৱাঙৰ চাইছে অসমৰ নাম ফাকে চাইছে এই লোকেশন বিলাকৰ কেনেকুৱা ধৰণৰ সিগনিফিকেন্স আছে হে কথাটো কোনে ক'ব পিলগ্ৰিমেজ ইন্টাৰপ্ৰিটেশন যি সেন্টাৰ হয় তেওঁলোকে এক্সপ্লেইন কৰিব
এনহেন্সিং কানেক্টিভিটি ইয়াৰ পৰা কি হ'ব কানেক্টিভিটি বাঢ়িব যি নেকি ৰিমোট এৰিয়া হয় লোকেল এৰিয়া হে হেনেকুৱা জেগাবোৰৰ লগত লোকেশনবোৰৰ লগত কানেক্টিভিটিটো বঢ়াব লগতে আপগ্ৰেড কৰিব বেসিক এমেনিটিজ যদি বেসিক এমেনিটিজটো আপগ্ৰেড কৰে তেতিয়াহে টুৰিজমৰ বেছি ইয়াতে আমি ফুটফল দেখিব পাম এতিয়া এই তিনিটা আছিল কম্পোনেন্ট সৰি এতিয়া আমি চাম ইয়াৰে ফলত কি লাভান্বিত হ'ব বা কনসিকুৱেন্স কেনেকুৱা ধৰণৰ হ'ব পাৰে ডেভেলপ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি সকলোৱে জানো যদি বুদ্ধিষ্ট সাৰ্কিট নৰ্থ ইষ্টত আমাৰ ডেভেলপ কৰা হয় ইনফ্ৰাষ্ট্ৰাকচাৰটো ফাৰ্স্ট ডেভেলপ কৰিব লাগিব যাৰ ফলত আমাৰ যি এক্ট ইষ্ট পলিসি হয় ইণ্ডিয়াৰ হে এক্ট ইষ্ট পলিসিটো কানেক্টিভিটি কাৰণে সুবিধা হ'ব যিহেতু আমাৰ নৰ্থ ইষ্টক গেটৱে বুলি কোৱা হয় এক্ট ইষ্ট পলিসিৰ আৰু যি আমাৰ ওচৰ পাজৰ কান্ট্ৰি হয় যেনেকে আমাৰ থাইল্যান্ড হল কম্বোডিয়া হল মিয়ানমাৰ এই কান্ট্ৰি বিলাকত কি হয় মেইনলি তেওঁলোক বুদ্ধিষ্ট নেশন হয় গতিকে এক্ট ইষ্ট পলিসিটো প্ৰভাৱ পৰিব আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টত ইয়াৰো সুবিধা হ'ব বুষ্ট লোকেল ইকনমিজ কিয়নো ইয়াৰ যেতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হ'ব সাপোজ কোনোবা সাইট এটা কানেক্ট হৈ গৈছে তাৰ ওচৰ পাজৰ যি সকল লোক তেওঁলোকৰ লাইভলিহুড বাঢ়িব লগতে হোটেল হওক ৰেষ্টুৰেন্ট হওক এনেকুৱা ধৰণৰ সেক্টৰ বিলাকৰ বুষ্ট হ'ব এট্ৰেক্ট টুৰিজম এটোটো একদম নেচুৰেল কথা টুৰিজম আৰু বাঢ়িব আমি যেনেকে শ্ৰীলংকাৰ পৰা হওক আৰু ভূটান নেপাল এনেকুৱা জেগাৰ পৰাও বেছিকৈ ইয়াতে লোক আহিব নেক্সট যদি চাও সফট পাৱাৰ এতিয়া বুদ্ধিজমটো সফট পাৱাৰ হিচাপে চাইনাই অলৰেডি তেওঁলোকে ইউজ কৰিছে কিন্তু বুদ্ধিজম মেইনলি ফ্লৰিশ কৰিছে ইণ্ডিয়াত ফ্লৰিশ হৈছে গতিকে এতিয়া এনেকুৱা এটা সময় আহি পৰিছে যে আমি যি নেকি আমাৰ সাউথ ইষ্ট এছিয়ান কান্ট্ৰিজ হয় বা বেলেগ জুনে বুদ্ধিজম প্ৰেক্টিস কৰে তেনেকুৱা কান্ট্ৰি বিলাকৰ লগত যাতে আমাৰ এটা ভাল ৰিলেশন আমি বনাব পাৰো এই বুদ্ধিষ্ট সাৰ্কিট প্ৰজেক্টৰ থ্ৰুৱেদি গতিকে আজিলৈ আমি বুদ্ধিষ্ট সাৰ্কিটৰ ওপৰত ইমানে আছিল ইমানে জনালো নেক্সট যদি আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰমেশন পাব বিচাৰে তেন্তে হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব শেয়াৰ কৰিব ধন্যবাদ